দেখিছাই নহয় মই কি কেনেকুৱাকৈ আছোঁ মানে এয়াত আজি মোক তাতে ফেচিয়েল এটা কৰিব আৰু কি ফেচিয়েল কেনেকৈ কৰে আপোনালোকে চাই থাকিব তেতিয়াহ'লে আৰম্ভ কৰি দিয়ে নেকি তুমি কৈ যাবা দেই কি কৰিছে কি নাই তাই এইটো ক্লিনজাৰ ইউজ কৰিছে এয়া মোৰ ক্লিনজাৰ হৈ আছে দেই আজি একদম বিউটিফুল হৈয়ে যাম মই বন্ধৰ আগে মই কৰিম দুইটা কটন আছে কটন লাগিব নহয় তহঁতক মাছাজটো কেনেকৈ কৰিছে মাছাজটো দেখাব পাৰে মানে নাই লগ বেয়া লগা মজা লাগিছে বেলেগ আমি আছোঁ এসপ্তাহ আগত কৰিলেহে গ্ল'টো আহিব গম পাইছা নাই এসপ্তাহ আগত কৰিলে গ্ল'টো আহে হয় নহয় সোনকালে কৰি তেতিয়াহে গ্ল' আহেগৈ এনেই ফেচ ৱাছ লগাব পাৰি দুদিনমান কৰিব নালাগে কিন্তু বহুত ভাল লাগে স্পেচিয়েল হেৰি ফেচিয়েল কৰাৰ পিছত বহুত ভাল লাগে ষ্টাৰ্ট কৰিছে দেই কি কৈছে স্কাৰ্ট কৰিছে স্কাৰ্ট লং নেক শৰ্ট স্কাৰ্ট মিনি স্কাৰ্ট এইটো কৰিলে কি হয় ন সেইটো মোক অলপ দিৰ পিছত মোক জৰাই দিছে দেখিবা মানুহজনে ভুল নকৰিলেও হৈছে আৰু তোমাক দেই আজি কোনে পায় আৰু কোন আহিছে মন গাৰ্ডেন মামু হয়নে নহয় চিনি নাপালেহে গতি লাগিব মামু নাকটো বেছি ভুটা হৈ যাব নাকত বেছি কৰি থাকিলে ভুটা হৈ যাব আকৌ আৰু বুটা নকৈ বিধে ব্লেংকেট মেঘালে মোৰ মুখখন ব্ৰাইট দেখিছা নাই
ফোনটো কৰিব লাগিব মুখখন ক'লা ক'লা হৈছে আমাৰ পাৰ্লাৰখন ভাল লাগিছেনে বাৰু মালবিকা ভাল লাগিছে আকৌ এমাকো দেখো মই এখন পাৰ্লাৰৰ মই হলো কেছত থাকোঁ গতিকে মই খুব লিখা লিখিত লাগি আছোঁ আৰু কাষ্টমাৰো আহিছে মই মানে এইবোৰ ৰিচিপ্ট কাটি আছোঁ আৰু এজন কাষ্টমাৰ আছে এখেতৰ পিছত এখেত আছে এজন আমাৰ মানে বেষ্ট বিউটিচিয়ান কবিতা আমাৰ পাৰ্লাৰখনৰ ফেচিলিটি দেখিছে দুখন ছবিত আমি হোৱাই দিছোঁ মানুহ আৰু গাৰো জেগাত আমি দুপাট্টা দি দিছোঁ এয়া হ'ল আমাৰ মানে নম্বৰ 1 পাৰ্লাৰ ইন যোৰহাট মানে এনেকুৱা নেপাব লগত আমি হাঁহি ফূৰ্তিও খাওঁ আৰু পানীৰ ওপৰত পানী খুৱাওঁ আৰু আমাৰ বাতি বুলিবলৈ নাই আমি এটা মাগতে লৈ লৈছোঁ পানীখিনি চলিছে আৰু তেনেকৈ চাহো খাব পাৰিব আমি চাহ লৈ আহিছোঁ আৰু মই মানে সাংঘাতিক এয়াও আছে মিঠাইও আছে আমি মানে ইমানেই ফেচিলিটি দিওঁ আমি মানে সাংঘাতিক ধৰণে ফেচিলিটি দিওঁ আৰু যি ইয়ালৈ আহে আমি হেৰি আমি হেৰিত পোষ্ট অফিচত আমি একাউণ্ট এটা খুলি দিওঁ পূজা অফাৰ একাউণ্ট খুলি দিওঁ নাই সঁচা কথা ক'বলৈ গ'লে মই কৈ দিছোঁ আচলতে পাৰ্লাৰ বুলি ক'লে আমাৰ ইয়াত একোৱেই নাই আমি ইয়াত ল'ৰা ছোৱালীক শুবলৈ আহি পেলাই ইয়াত বহোঁ আৰু কবিতা হৈছে খুব ভাল এজন বিউটিচিয়ান হয় আৰু সেইকাৰণে পাৰ্লাৰটো খোলা নাই এতিয়ালৈকে কিন্তু আমিও ভাবিছোঁ যে পূজা বুলিতো আমি অকণমান ভালকৈ ওলাব লাগে আৰু সময়ৰ অভাৱ গতিকে আমি সৰু সুৰাকৈ ইয়াতে পাৰ্লাৰ খুলি নিয়াৰ নিচিনা হৈছে আৰু আমি ইয়াতে ফেচিয়েল কৰোঁ থ্ৰেডিং কৰোঁ তেনেকৈ আমি চলি গৈছোঁ আৰু ক্লিনজিং কৰিলোঁ স্কাৰ্ফ কৰিলোঁ এইটো মাছাজ ক্ৰীম গাইজ সেইটো তাই এতিয়া মাছাজ কৰিব দে তাৰপিছত অলপ দেৰি পিছত মই অলচিটিৰে হৈ যাম আৰু আপোনালোকে চাই থাকিব এতিয়া মোৰ বেগটো ঘঁহি হৈ গ'ল তাৰপিছতে তাই কি এইটো লাষ্ট এতিয়া কৰিম এণ্টি পিগমেণ্টেশ্যনৰ হয় মানে এইটো কৰিব পাৰে নকৰিব পাৰে কিন্তু এণ্টি পিগমেণ্টেশ্যন মানে ভাল আৰু এইটো কৰিলে আৰু এতিয়া আমি প্ৰডাক্ট ইউজ কৰিছিলোঁ চৌবিছৰ প্ৰডাক্ট ইউজ কৰিছিলোঁ আৰু তাই বহুত ধুনীয়া মাছাজ কৰি আপোনালোকে দেখিলে ফেচিয়েলটো মোক কৰি দিলে তাৰপিছত ধুনীয়া লাগিছে নাই আৰু বিনা মেকআপত চব মই কেনেকুৱা লাগিছে দেখিবলৈ আৰু বাকীটো মাছাজটো লাষ্ট কৰি লওঁ মানে চাই থাকক
আজি মোৰ দেখিলে না আপোনালোকে প্ৰসাধন সামগ্ৰীখিনি কিমানখিনি প্ৰসাধন কৰিলোঁ মেলিলোঁ মানে প্ৰসাধন সামগ্ৰী মানে একদম অসমীয়াত কৈছে একেবাৰে মানে মই আজি কৰিলোঁ ফেচিয়েল কৰি দিলে কবিতাই তাই বহুত ধুনীয়া ফেচিয়েল কৰে আৰু মোক ডিষ্টাৰ্ব দেখিছেনে ইমান ডাঙৰ কাপটো মোৰ মুখ আগত বহাই দিছে এইগৰাকীয়ে এই বটলটো বহাই দিছে ডিষ্টাৰ্ব মানে পূৰা ৰিকুৱে কাৰণে মানে আপোনালোকক আজি মই দেখুৱাব মন গ'ল আজি মই ভিডিঅ'টো তাহাঁতে কেনেকৈ কৰিছোঁ ভিডিঅ' আকাৰে আপোনালোকলৈ আগবঢ়াই আপোনালোকে যদি ভাল দেখে তেতিয়া লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তেতিয়াহ'লে আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰোঁ শেষত চকুকেইটা পুৰি আছে বিনা মেকআপত আছোঁ দেখিবলৈ কেনেকুৱা লাগিছে বিনা মেকআপত আছোঁ কেনেকুৱা লাগিছে নাজানো বাৰু বাকী চাহকাপ খাই লওঁ লওক আপোনালে কেক ইমান ডাঙৰ কেক পিচ চাওকচোন পিচ কেক ইমান ডিষ্টাৰ্ব দেখিছে মোৰ ভিডিঅ'টো মানে মই তোৱাবলৈ শান্তি নাপাওঁ মানে উঠাই মই ট্ৰাই কৰি আছে ভিডিঅ' নাখাওঁ যা মোক তাত সামৰণি মাৰি দিওঁ আৰু আজিলৈ আহিছোঁ সামৰিবলৈ মানে ধৈৰ্য শক্তি নাই আজিলৈ আহিছোঁ বাই বাই